দলং নাই কারণে দড়া হা নাই বলে নিউজ তো আপনাদের সামনে গম পাই যাব নিউজটা উলাইছে আচ্ছা আমার এটা Hello everyone, kick cover. Hokolo ke mor YouTube channel Nayanmoni Vlog le swagatam. Aro guys, video to skip na kara ke hekhole ke sabo aro ya moi singi asu motorma amar bari te ketaman lagi asile hetuke singi anilo. Amara motorma kheti. Amara motorma kheti. ভনী মোক সেনেকৈ কৰিবলৈ হাক দিছিল আৰু মই বেছিকৈ কৰি পালোঁ গাইজ যিহেতু মই কৰি ভাল পাওঁ সেনেকৈ আৰু এই মটৰ মাহ দেখিছেনে কেনেকুৱা মটৰ মাহ লাগিছে ইয়াতে আৰু গাইজ এইটো মই মটৰ মাহ চিঙি আনিলোঁ যিহেতু মই চব্জি পাচলি বনাই খাবলৈ এইখিনি হৈছে চিঙি অনাখিনি আৰু গাইজ এইখিনিকে আজি ৰঙালাও চব্জিৰ সৈতে মটৰ মাহ দি খাম আৰু এইটো ৰঙালাও ৰঙালাওটো হৈছে আমাৰ নিজৰ বাৰীৰে আগতে এবাৰ খালোঁ আৰু আৰু এটা আনি আজি খালোঁ দেই গাইজ আৰু এয়া আমি আহিলোঁ আমাৰ দলংখন যে আমাৰ দলং এখন মানে নতুনকৈ আহিছে উদ্বোধনী কৰিলে 10 মাৰ্চতে আৰু মই ইয়াতে আহি গ'লোঁ এখন দেখুৱাবলৈ আমাৰ পকা দলং হ'বলৈ গৈ আছে দেই আপোনালোকক দেখুৱাইছিলোঁ এবাৰ মই ঈশান নিউজতো ওলাইছিলোঁ ঈশান নিউজত এই দলংখনৰ কাৰণে মই দলং নাই কাৰণে দৰা হা নাই বুলি নিউজটো আপোনালোকে চালে গম পাই যাব গাইজ এই যে আপোনাৰ আলিটো দেখাইছোঁ আলিটো মানে আপোনালোকক দেখুৱাৰ বিশেষ এটা কাৰণ আছে আলিটোৰ মূৰত এটা দলং আছে বাঁহৰ দলং সেই দলংখন আজি পকা দলং হ'বলৈ গৈ আছে আৰু সেইখনকে আপোনালোকক দেখুৱাবলৈ মই গৈ আছোঁ আপোনালোকক দেখুৱাম আজি আমাৰ গাঁওখনৰ দলং এখন হ'বলৈ গৈ আছে যিহেতু মই নিউজত ওলাইছিলোঁ আৰু সেই নিউজতে দৰা নাই দলং নাই কাৰণে দৰা হোৱা নাই বুলি দিছিলোঁ আৰু এই দলংখনৰ কাৰণে আজি এই দলংখন পকী দলং হ'বলৈ গৈ আছে গাইজ দলং হ'বলৈ গৈ আছে গাইজ আপোনালোকক দেখাইছোঁ এইটো ৰাস্তা আৰু গাইজ আমাৰ পকা দলং হ'বলৈ গৈ আছে আপোনালোক সকলোকে মই দেখুৱাম যেতিয়া দলংখন হ'ব তেতিয়া আপোনালোকক দেখুৱাম দেই গাইজ এইখনে আছিলে দলংখন আপোনালোকক দেখুৱা দলংখন ঈশান নিউজৰ যিটো হেৰি আছিলে নিউজ আছিলে এইখনে আছিলে দলংখন চাব পাৰে আপোনালোকে এতিয়া এইটো বাঁহৰ দলং আগতে আছে এতিয়াও বাঁহৰ দলঙে হৈ আছে দলংখন এতিয়াও দেখি আছে বাঁহৰ দলং এতিয়া হৈ আছে আৰু পকী দলং হ'বলৈ গৈ আছে যিহেতু মানুহ আহি ইয়াতে বহিলে আৰু এই মাটি পেলালে চাব পাৰে আৰু এইখন এইখিনিলৈকে মাটি দিলে আহক ইমান গম গুণত গপি গাইজ চাব পাৰে এইখনেই আছিলে আমি ওলোৱা নিউজখন এইটো চাইডৰ পৰা আমি দেখাইছোঁ এইটো চাইডতে দেখাইছিলে নিউজটো ইয়াতে দেখুওৱা নাছিলে আৰু গাইজ এতিয়া আছিলে আৰু বাঁহৰ দলংখন মই ওলোৱা দলংখন আপোনালোকে যে হাতুৰি আহি মোক যে বিয়া পাতি বুলি কৈছে এই দলংখনে আছিলে আহক এতিয়া দলং হৈ যাব গাড়ীলৈ আহিব কোনে যেনেকে পাৰে হাতুৰি আহিব গাইজ এই দলংখনকে চৰকাৰে এতিয়া পকী দলং দিছে আৰু ঈশান নিউজে ইমান কষ্ট কৰি নিউজটো বনাই পিনে দিলে তাৰ কাৰণে থেংক ইউ আমাৰ নদী নদীয়া সুতি সুতি শুকান সুতি এইটো যিটো নদী আছে এইটো শুকান সুতি বুলি কয় এইটো আমাৰ ব্ৰ ৰখি আছে অ মইনা মইনা অ মইনা গাইজ দলংখন হৈছে আৰু দলংখন হোৱাৰ কাৰণে মোৰ বহুত বেছি ভাল লাগিছে হ'লেও পকী দলং হ'বলৈ গৈ আছে সেইকাৰণে মনটো ভাল লাগিছে বহুত বেছি ফূৰ্তি লাগিছে গাইজ মই নিউজত ওলাইছিলোঁ ওলাই পিনি বেয়া লাগিছিলে আৰু এতিয়া ভাল লাগিছে দলংখন হৈছে কাৰণ বিৰাট ফূৰ্তি মানে মোৰ
এতিয়া আৰু গাড়ী লৈ আহি অহাৰহে কথা আৰু ওলাইছোনে মই মই বহুত হেপি আছো বহুত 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 বেছি হেপি বহুত হেপি মই বহুত বহুত অ'কে বাই বাই